যে অভিনয় সেইখিনি আমি যৎপর। মই আজি 15-16 বছৰ মানে হৈ গ'ল ভাই মামাৰ লগত জড়িত, থিয়েটাৰত আছিলোঁ আগতে আৰু এই বছৰ। নমস্কাৰ, CMC মিউজিক এণ্ড ড্ৰামা ইউটিউব চেনেলৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ আমাৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজি আপোনালোকক মই জনাব বিচাৰিছোঁ যে বজালীৰ কৰ্দৈগুৰিৰ পৰা জন্ম লাভ কৰা শংকৰদেৱ নাট্যদলেই আজি 10ম বৰ্ষত তেওঁলোকে ভৰি দিছে। আৰু 10ম বৰ্ষৰ তেওঁলোকৰ নিবেদন বিশ্বজিৎ পাঠকৰ ৰচনা আৰু আমাৰ সকলোৰে চিনাকি দিলৱাৰ হুছেইন ডাঙৰীয়াৰ পৰিচালনাৰে খেল। আজি খেল নাটকখন তেওঁলোকৰ অপেনিং হৈ গ'ল আৰু এই মুহূৰ্তত মই তেওঁলোকৰ পৰা মনৰ কিছু মতামত বা অনুভৱ আপোনালোকক জনাব বিচাৰিছোঁ। আৰু তাৰ মাজতে এই নাটকখনৰ কিছু কিছু আকৰ্ষণীয় ভিডিঅ' ক্লিপো আপোনালোকক আগবঢ়াম, গতিকে আপোনালোকে গোটেই ভিডিঅ'টো আনকাট শেষলৈকে চাই থাকিব। মই প্ৰথম আহিছোঁ আমাৰ সকলোৰে চিৰপৰিচিত ব্যক্তি দিলৱাৰ হুছেইন ডাঙৰীয়া আৰু তেখেতৰ পৰা চমুকৈ এটা কমেণ্ট জনাব বিচাৰিছোঁ। দাদা, প্ৰথম স্বাগতম জনাইছোঁ আপোনাক আমাৰ চেনেলৰ মজিয়ালৈ। কি ক'ব আজি শুভ মুহূৰ্তত? ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ এই নাটকখনৰ উদ্দেশ্যে পঢ়াৰ বাবে। গতিকে এই বুলি আমাৰ 24-25 বছৰ আৰু 10ম আমাৰ যি শংকৰদেৱ নাট্যদল 10ম বৰ্ষত ভৰি দিছোঁ। আৰু আজি আমাৰ ইয়াৰেই স্বনামধন্য যুৱ নাট্যকাৰ, তেখেতে অভিনয়ো কৰিছে, অভিনেতাও বৃহত্তৰ এই কৰ্দৈগুৰি গাঁৱৰে যুৱক বিশ্বজিৎ পাঠক, তেখেতৰ ৰচনা খেল, এই খেল নাটখন হৈছে মোৰ লগতে আমাৰ এইখন গাঁৱৰে সুযোগ্য সন্তান সুপৰিচালক অনুপ তালুকদাৰ, তেখেতেও সহযোগ কৰিছে, তেখেতৰো ইয়াত যথেষ্ট অৰিহণা আছে। আমি আশা ৰাখিছোঁ এইবেলি 24-25 নাট্যবৰ্ষত আমি সদাশয় দৰ্শকমণ্ডলীৰ পৰা যথেষ্ট আমি উৎসাহ উদ্দীপনা পাম বুলি। আৰু আমাৰ নাটকখন আচলতে আজিৰ বৰ্তমান যি প্ৰতিযোগিতামূলক যি নাটকৰ যিটো ব্যৱস্থাপনা, নাট প্ৰদৰ্শনৰ যি ব্যৱস্থাপনা, তাত আমি গোটেইখিনিত আমি প্ৰতিযোগিতাত আমি সাৱলীলভাৱে যদি আমি অংশগ্ৰহণ বা দেখুৱাবলৈ সক্ষম নহওঁ, কিন্তু আমি সঁচা অৰ্থত যি নাটক, যি অভিনয়, সেইখিনি আমি যৎপৰোনাস্তি আমি সেইখিনিত বেছি জোৰ দিছোঁ যে আমি সদাশয় দৰ্শকমণ্ডলীক এইবাৰ আমি সঁচা অৰ্থত যি নাটক, অসমৰ কেঁচা মাটিৰ গুণ থকা যি অভিনয়, সেই অভিনয়খিনি আমি প্ৰদৰ্শন কৰাৰ কাৰণে আমি যৎপৰোনাস্তি চেষ্টা কৰিছোঁ। আৰু কিছু পৰিমাণে ইতিমধ্যে আমাৰ আখৰা শিবিৰত যিসকল সদাশয় শ্ৰদ্ধাৰ দৰ্শকমণ্ডলী ইয়াত উপস্থিত হৈছে, তেওঁলোকৰ ফালৰ পৰা আমি ইতিমধ্যে আমাৰ আখৰা শিবিৰতে আমি মন্তব্য পাইছোঁ বা তেওঁলোকৰ পৰা আমি উৎসাহ পাইছোঁ, যথেষ্ট আমাক উৎসাহ দিছে যে হয় আমাৰ এইবাৰ প্ৰচেষ্টা আমি যথেষ্টখিনি সফল হ'ম বুলি আমি আশাবাদী। তো ধন্যবাদ জানাইছোঁ এইখিনি আমাক সময় দিয়াৰ বাবে। আৰু এইখিনিতে আপোনালোকক মই জনাব বিচাৰিছোঁ আমাৰ লগত আছে আমাৰ সকলোৰে চিৰপৰিচিত আমাৰ ভাতৃপ্ৰতিম বিশ্বজিৎ পাঠক আছে। আৰু ক'ব বিচাৰিছোঁ যে তেওঁৰে ৰচনাৰে এইবাৰ তেওঁলোকৰ যি শংকৰদেৱ নাট্যদল, এই নাট্যদলে নাটক এখন মঞ্চস্থ কৰি আছে আৰু সেই নাটকখনৰ নাম হৈছে খেল। তো এই মুহূৰ্তত কি ক'বা? প্ৰথমে তোমাক ধন্যবাদ জনাইছোঁ আমাক এনেকৈ প্ৰচাৰত সহায় কৰাৰ বাবে। শংকৰদেৱ নাট্যদলৰ এইবাৰ গৌৰৱ উজ্জ্বল 10ম বৰ্ষ আৰু এইবাৰ আমি মঞ্চস্থ কৰিছোঁ খেল, দ্য গেম অফ লাইফ মোৰ ৰচনাৰে। নাটকখনত আমাৰ সৌভাগ্যক্ৰমে অভিনয় কৰিছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ দিলৱাৰ হুছেইন ডাঙৰীয়া, সনাতন কলিতা, তেনেকৈ কৰিছে। আৰু অতি মানে নাট্য নাটকৰ লগত জড়িত থকা সুদূৰ শিৱসাগৰৰ পৰা আহিছে আমাৰ আকাশী বৰুৱা। গতিকে এইবাৰ নাটকখন লগ লৈ আমি যথেষ্ট আশাবাদী। আৰু যিকেইটা দিন আমি আখৰা গৃহত উপস্থিত থকা দৰ্শকৰ পৰা মতামত পাইছোঁ, সঁচাকৈ এখন সন্দৰ্ভ সংগ্ৰহ নাটক হ'ব বুলি কৈছে। গতিকে কি ক'ম আৰু, ৰাইজে চাওক নাটকখন। মোৰ আত্মবিশ্বাস নাটকখনে এটা সুকীয়া সোৱাদ দিব পাৰিব, সঁচা অৰ্থত এখন নাটক হিচাপে এখন সুকীয়া সোৱাদ দিব পাৰিব প্ৰতিজন দৰ্শকক। এইখিনি নাটকখন খুব ধুনীয়া হৈছে, মই অলৰেডি চাইছোঁ বা চালোঁ নাটকখন। আৰু নাটকখনৰ প্ৰতিটো চৰিত্ৰই মানে আকৰ্ষণীয় হৈছে আৰু এই ক্ষেত্ৰত নিশ্চয় নাট্যকাৰ হিচাপে যথেষ্টখিনি সাৱধানতা লৈছা বুলি মই মানে ধৰিব পাৰিছোঁ। যি নহওক, আগলৈকে প্ৰচেষ্টা অব্যাহত থাকিব। আৰু আমাৰ লগত আছে আন এগৰাকী অভিনেত্ৰী, মই অৱশ্যে ক'ব লাগিব যে প্ৰথমবাৰৰ কাৰণে লগ পাইছোঁ, চ' প্ৰথম নামটো ক'ব লাগে।
আকাশী বৰুৱা। কেনে লাগিছে এই নৃত্য দলত? ভাল লাগিছে, বহুত ভাল লাগিছে। প্ৰথম অহা নিচিনা লগাই নাই, বহুত বছৰৰ পৰা কাম কৰা নিচিনাই লাগিছে, ভাল লাগিছে। কিমান বছৰ ধৰি নাটকৰ সৈতে জড়িত? মই আজি 15-16 বছৰ মানে হৈ গ'ল ভাই মামাৰ লগত জড়িত। থিয়েটাৰত আছিলোঁ আগতে আৰু এইবছৰহে ইয়াতে আহিছোঁ। এটা সংলাপ হ'ব নেকি আমাৰ দৰ্শকৰ কাৰণে, যিকোনো এটা সংলাপ? দেউতাই মনত আঘাত পোৱাকৈ মই একো কামেই কৰিব নোৱাৰোঁ সীমান্ত দা, তেনে কিবা কৰিলে দেউতা জীয়াই জীয়াই মৰি থাকিব। অ'কে, থেংক ইউ। আমাৰ দৰ্শকসকলে চাই আছে, তেওঁলোকক কি আহ্বান জনাব? সকলোকে ধন্যবাদ দিছোঁ, আৰু শংকৰদেৱ নাট্য দলৰ খেল নাটকখন চাবলৈ সকলোৱে আহিব, বহুত ভাল পাব। অ'কে, থেংক ইউ। মই আমাৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছোঁ যে এই নাট্য দলটোৱে যিখন নাটক খেল মঞ্চস্থ কৰিলে, ইয়াৰ কিছু কিছু চুটিকৈ দৃশ্যাংশ আপোনালোকৰ কাৰণে আগবঢ়াম। সেই দৃশ্যসমূহ আপোনালোকে চাব, লগতে আপোনালোকৰ ওচৰত য'ত য'ত মানে শংকৰদেৱ নাট্য দলৰ শ্ব' অৰ্থাৎ পেণ্ডেল পৰে আপোনালোকে নাটক চাবলৈ আহিব। কাৰণ মই ন দি ক'ব পাৰোঁ যে সঁচা অৰ্থত এখন ভাল নাটক হৈছে। চ' বেছি দীঘলে নকৰোঁ, গোটেই ভিডিঅ'সমূহ আপোনালোকে চাই থাকিব। আৰু লগতে এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, তেতিয়াহে এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰিব। ধন্যবাদ। কষ্ট দিক ময়ো শিকিব নোৱাৰো।